কাৰ্যালয়ৰ ভিতৰতেই ঘোষ। ঘোষখোৰৰ ৰূপত জ্যেষ্ঠ ঔষধ পৰিদৰ্শক, যোৰহাটত হাতেলোতে ধৰা পৰিল ঘোষখোৰ বিষয়া। এফালে দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীল চৰকাৰ, আনফালে চৰকাৰী কাৰ্যালয়ত মুকলিকৈ চলিছে ধনৰ লেনদেন। ধন নিদিলে কোনো কামেই নকৰে এতিয়া একাংশ বিষয়াই, কিন্তু এশ গৰু মাৰিলে বাঘৰো মৰণ। ঘোষ লৈ হাতেলোতে ধৰা পৰিল জ্যেষ্ঠ ঔষধ পৰিদৰ্শক যুগল বৰুৱা। এইজনেই জ্যেষ্ঠ ঔষধ পৰিদৰ্শক যুগল বৰুৱা, চাওক এওঁক হাতেলোতে কৰায়ত্ব কৰিলে অপৰাধ অনুসন্ধান শাখাই। 20,000 টকাৰ উৎকোচ বিচাৰিছিল যুগল বৰুৱাই। দীপক কটকী নামৰ ফাৰ্মাচিষ্টজনৰ পৰা বিচাৰিছিল ধন। ধন বিচৰাৰ প্ৰমাণ পোৱাৰ পিছতে তৎপৰ হ'ল অপৰাধ অনুসন্ধান শাখা। আমি বহুত দিনৰ পৰা শুনি আহিছিলোঁ যে ড্ৰাগ ইন্সপেক্টৰে ঘোষ লয়, কিন্তু আমি হাতেলতে প্ৰমাণ পোৱা নাছিলোঁ। বহুত ফাৰ্মাচী ইলিগেলি চলি আছে, ফাৰ্মাচিষ্ট নোহোৱাকৈ ফাৰ্মাচী চলি আছে, গতিকে ড্ৰাগ এণ্ড কচমেটিক একমতে ফাৰ্মাচিষ্ট নহয় কোনো ফাৰ্মাচী চলিবই নোৱাৰে। তেওঁলোকে যিটো দায়িত্ব দিয়া হৈছে সেই দায়িত্বটো অৱহেলা কৰি তেওঁলোকে কেৱল মানুহৰ পৰা পইচা লুট কৰি আৰু তেওঁলোকে জবে মদে লাইচেঞ্চ দিয়া আৰু দোকানত যদি ফাৰ্মাচিষ্ট নাথাকেও তেওঁলোকে সেই সুবিধাটো তেওঁলোকক দিয়ে আৰু মাহে মাহে তেওঁলোকে এটা ইনকামৰ চ'ৰ্চ বনাই লৈছে। উল্লেখযোগ্য যে ধন নিদিলে অনুজ্ঞাপত্ৰ বাতিল তথা জেললৈ পঠিওৱাৰ ভাবুকি দিছিল ঔষধ পৰিদৰ্শক যুগল বৰুৱাই। এতিয়া দীপক কটকী নামৰ এজন ফাৰ্মাচিষ্ট, আমাৰ আৰ পৰা মেম্বাৰৰ পৰা তেওঁ 20,000 টকা উৎকোচ বিচাৰিছিলে আৰু তেওঁক এনেকুৱা ধৰণে ব্লেকমেইলিং কৰিছিলে, তেওঁ উৎকোচ নিদিলে তেওঁক জেলত পঠাই দিব বা পুলিচত দি দিব, কিবা কিবি ফাৰ্মাচী বন্ধ কৰি দিব, তেওঁ ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল কৰি দিব, সেইখিনি তেওঁ কৰা কোনো হেৰিও নাই। তথাপিতো তেওঁ ভয় খাই আছিলে, কিন্তু ল'ৰাজনে ভয় খায়, তেওঁতো ইমান নাজানে কথাবিলাক, তেওঁ ভয় খাই পেলাই তেওঁ আমাক অৱগত কৰিছিলে কথাখিনি। আমি প্ৰশাসনৰ লগত যোগাযোগ কৰিলোঁ। উল্লেখযোগ্য যে কোনো ধৰণৰ ফাৰ্মাচিষ্ট নোহোৱাকৈয়ে ৰাজ্যৰ ভিন্ন প্ৰান্তত চলি আছে একাংশ ফাৰ্মাচী। একাংশ বিষয়াই ধনৰ বিনিময়ত ফাৰ্মাচীসমূহ চলাই যোৱাৰ অনুমতি দিয়াৰো অভিযোগ দীৰ্ঘদিনীয়া। আৰু তেনে অভিযোগৰ মাজতেই যোৰহাটত এইদৰে এজন জ্যেষ্ঠ ঔষধ পৰিদৰ্শক হাতেলোতে ধৰা পৰা ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে চহৰখনত। যি সময়ত চৰকাৰৰ বৰমুৰীয়াই দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতাৰ কথা কয়, তেনে সময়তে যোৰহাটত সংঘটিত এই কাণ্ডই উদঙাই দিছে চৰকাৰী কাৰ্যালয়সমূহত চলি থকা প্ৰকৃত স্বৰূপ। যোৰহাটৰ পৰা ৰাজীৱ বৰা, DY365.